हेलो गाइस वेलकम बैक टू माय यूट्यूब चैनल जी आज एकदम घर भर पर मैं भिडियो स्टार्ट करूँ कथा कि हल घर तो कैसा हम पे कि न घर काम कर मानु राखी थोड़ा आम मोर रूम तो गाइस घर भगा सिंगा हम पे थी बहुत भल लगे फील नक दे मैं फील नक पावर के घर कैसा हम पे कि घर काम कर मानु रखी थो आम पूरा सफा कर बस्तु देखा रब देखा भेकुली देखी सा एकदम माथा चाथा बेहद हो जाएगे मानी ये हेरी आक ऊरते मानने खाल आसे तो जिमान उलिया उलिया पेल दिल भेकुली आको जाए मानने आमनी लग जाएगे पेल पेल फाले तो आम खुड़ा घर तो देखी से ना आज अलग बतर बेहद मानने बरखुण दी आसे पूरा ए दे दे भलके सफा कुआले इले निब लगे निकी लगे ए पाते मोर बिछना गाइस किसु माने माने एने कुआ केने कुआ किसु माने एटा एने माने एटा निजो घर तो देखाबो कारणे लाज करे बा किबा करे ओ लाज कय कि लाभ होन बा लुकुआ को लुकुआय कि लाभ लाज कय लाभ नै न मानु हे एनो कोनोबा एदिन जदि घक के कोनोबा हे घर तो देखिबोय ओ हेतु कारणे निजो घर खन होराय प्रिय लागिले जेने कय न हक कियो ने कि कुआ तुमि साबासुन मन गबा तुमि जिमा दामी घर तक थका बा जिमान हेवी जगह फुरीबो जुआ दुदिन एदिन तीन दिन चार दिन हेने के किबाटा भाल लागिबो तार पिछत निजो घर खनले मनत पड़ब निजो बिछना खनले मनत पड़ब होने नहय गाइस कमेन्ट एटा करि निश्चय जनाय दिबो बहुत फूर्ति मु आजि केले जानने बा मु रूम तो सफा कर आछे जे मैं तो सफा नकोंगे मैनु गेला आरो मु इटा भात खाबले होय गल साखुन कि किनो आछे खाबो कारणे भात निमख तार पिछत रंगलाउ रंगला लगत आसे आलू मास आगत आसे एफाले मासर एक्सट्रा के पिटिका अलप ए आरो तासे एफाले आमा मेकुजनी मिउ करो ए माने हुई आसिल अलप आगत ए मास गुंध पाले तो आहिसे माने भात खाबले मु लगत तो एटा भात केना खाइलो दे टिकके आरो फाइनली एटा मु रूम तो साफा करै होय गल साखसुन टेबुल अलग साफ कर दिले कितब खी एक सैडे थे आगे मैंने एडो जगत बहुत एकदम खेलिंग मिलिंग मैं जी बाउक सूपा बस्तु आसेपा आसे इतना पलिथिन भरा थी दिले सक घर तो कैसा न मैंने भिडियो एने लगे सफा कर लो सफा नक आगते लगे कि सफा कर ले बाबा कर ले सफा धन्यवाद तुक ना कि कम आ गमोसा एनक पिंधा दी तुक धन्यवाद एने के रूम तो सप्ताह सप्ताह सफा कर ठीक है कई दिवी अगर घर सफा देखा देखा ए कबा घर सफा सफा कर अपना लोग मैं बाबा एट कथ कह दूँ दी ए न के जी कौन ए कसुन सो कसुन माये कले मैं कलो के नक कारो कथ नुशुने इने अगल्धा मानने कि तय जैसे मन जा
দিন দিনডাল ঘৰটোত মানে কাম লাগি থাকিব, এ ঘৰ মচিব, ঘৰ চফা কৰিব, হেনান তাই কোনো ৰখাব নাই, এ কোন মই হেনা ৰখাবলৈ, সেই সেনেকুৱা তাইয়ে। এতিয়া তাইও আজি মন গৈছে চাগে পুৰা ৰুমটো চাফা কৰি আছে, কেতিয়াবা আকৌ ৰুমটো হাৰি দেচোন বুলি ক'লো হাৰি নিদিয়ে আকৌ। বাকী যিয়ে নহওক ৰুমটো এতিয়া চাফা কৰি দিলে, যেতিয়া প্ৰথম সোমাইছো ন মনটো কিবা এটা লখু লখু লাগি গৈছিলেগৈ, মানে ভাল লাগিছে। তো গাইছ এতিয়া আমি অলপ ওলাই আহিছোঁ মানে টাউনৰ ফালে অলপ ধেমালি কৰোঁ বুলি, কিন্তু এতিয়া নকওঁ কিনো ধেমালি কৰিম, ডাইৰেক্ট টাউনৰ পাই লওঁগৈ, তাৰপিছত কৈ আছোঁ কেনেকুৱানো ধেমালি কৰিম দেই। এইপিনে লগত আহিছে মোৰ ভাইটি এটা, তাৰ বাইকখনে লৈ আহিছোঁ ডিউক 200, টপ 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 মাত দিছে, মানে সেই অল্ড মডেলৰ যে, অল্ড মডেলখন ভাল লাগে আকৌ, এয়া চাওক। আৰু এইখিনি টাইমত মানে বাইক চলাবও বহুত মজা লাগে। এতিয়া এবাৰ ওলাইছোঁ, মন চন ভাল লাগি গৈছে নেকি? মৰিয়া অঁ, এইখিনি টাইমত বাইক চলাই বহুত ভাল লাগে, যিবিলাকে বাইক চলাই থাকে হেনো গম পাইছে কেনেকুৱা ফিল আছে, গম পাই এই আমি আহি আছোঁ। তো এতিয়া বেছি দেৰি নকৰোঁ, মানে ৰাতি হ'ব, এতিয়া পিকে আমি গৈ লওঁ টাউনত দেই। আৰু এতিয়া আমি বৰ্তমান পাই গ'লোহি টাউনত, চাওক এতিয়া আপোনালোকৰ আগত মই কৈ আছোঁ মানে কিনো ধেমালি কৰিব আহিছোঁ, মানে আমি কাপোৰ দোকানত সোমামগৈ, এনেকুৱাকৈ সোমামগৈ যাতে মানে দুইটা কাপোৰ ল'মহে জানিব, সেনেকুৱাকৈ সোমাম। কিন্তু দেখোন তথাপি কৈ দিছোঁ মানে, তেতিয়া বেছি ভাল পাব, মানে আমি দোকানত এনেকুৱাকৈ সোমামগৈ জানিবা, ইও কাপোৰ ল'ব ময়ো কাপোৰ ল'ম, কিন্তু আমি এটাও কাপোৰ নলওঁ, মানে তিনিখনমান দোকানত সোমাওগৈ, তাৰপাছত মানে এনেই সুধিম কাপোৰ দাম কিমান কি, তাৰপাছত ডাইৰেক্ট ল'ব লোৱা নিচিনা কৰিম মানে, কিন্তু নলওঁ, অলপ ধেমালি কৰোঁগৈ। ব'লক চাই থাকক, আপোনালোকো জড়িত হৈ থাকক ভিডিঅ'টোৰ লগত, ব'লক যাওঁ। অঁ ঠিক আছে, ব'ল সেইফালে নহয় এফালে, অঁ আচ্ছা এফালে যাম। টাউনত যে আহিলে মানে যে কিবা পকৰি চিঙৰা গোন্ধ এটা যে ঘপকৈ আহে যে কেতিয়াবা, সেইটো পালে মাছ ভোক চোক লাগি যায়গৈ, পেট একদম কুৰকুৰ কাৰ কাৰ কৰি যায়গৈ, যিমানে খাই হওঁ অঁ, সেইটো এটা বেলেগ ফিলে যাম। মোৰ মোবাইলটো তই থাক, মই কথা শুনোগৈ, চাই থাকক গাইছ আহি গ'লো। এয়া পাই গ'লোহি এতিয়া দোকানত, ধুনীয়া টাইমত পাইছোহি, দাদাই ধূপ জ্বলাই আছে আমিও পাইছোহি। জিন্সৰ পেণ্ট এটা লাগিছিলে মানে দেখক, কিছুমান বেগি আছে সেইটো ভাল লাগে, কিছুমান বেগি পেণ্ট আছে মানে স্কাৰ্ট পিন্ধাবলৈ লাগে। দাদাকেইটা ইমান ভাল লগা নাই, এনেকুৱা মই পিন্ধি আছো, এইটো পেণ্ট মই এখন দোকানৰ পৰাই নিয়া, আমনি লাগি গলা পিন্ধি পিন্ধি, মই বহাগত আৰু লৈছিলো, আৰু লৈছিলি কিন্তু বদাম ল'লে আৰু তেলকত এবাৰ চাই আহোঁ। ঠিক আছে দাদা, ৰাখি দিওঁ দেই। অঁ অলপ ধেমালি কৰি দিলোঁ, অলপ
তো গাইস দেখিলে নহয় এখন দোকানৰ পৰা এতিয়া ওলাই আহিলোঁ মানে এনে চাম কাপোৰ নলও কিন্তু আৰু এটা কথা মানে আপোনালোকে মনতে ভাবিছে থাকে এনেনো দোকানীজনকনো কেলে ইমান মানে টাইম নষ্ট কৰিব লাগে বা আমনি কৰিব লাগে সেনেকৈ বুলি ভাবিছে থাকে আপোনালোকে মানে হয় বা সেইটো কৰিব নেপায় তথাপিও মানে এনেই অলপ সৰু সুৰাকৈ ধেমালি গৈছোঁ সেইটো ইমানো আমনি নহয় আৰু নে কি হয় হয় অঁ জীৱনটো মানুহৰ সদায় ধেমালি সেইটো কাৰণে অলপ অলপ চলপ ধেমালিও কৰিব লাগে ইমানো বেয়া ধেমালি কৰা নাইতো আমি হ'নে নহয় বাৰু বাকী যিয়ে নহওক এতিয়া আৰু এখন দোকানলৈ যাওঁ কেমেৰামেন বলক ধৰক কেমেৰা ধৰি যাম তই কৈ কৈ যাবি हे प्रभु हे प्रभु हे हरि राम कृष्ण जगन्नाथ प्रेमानंद ये क्या हुआ ए कार्गो पेंटा देखा सु ধেমালি গাইছ আপোনালোকে ইমানো চিৰিয়াছলিকে নলব দেই পেণ্টটো ভালে লাগিছে বাৰু কিন্তু কালাৰটোহে অলপ মানে কিবা বৰ ডেমেজ টাইপৰ লাগিছে পাক এইটো এবাৰ পিন্ধিলোঁ কিহৰ কালাৰ বেলেগ কিবা কালাৰ নহ'ব নি নহ'ব জিন্সৰ এটা চা কম হ'লে জিন্সৰ এটা দেখাই দিয়ক জিন্সৰ নহ'ব তাক কাগো নালাগে তাক হেৰি দিয়ক ডাইক জিন্সৰ পেণ্ট এইবিলাকে হ'ব এনেকুৱা এটা পিন্ধিলোঁ এবাৰ বেলেগ এটা চা নাই থাকি আছে নাই এতিয়ালৈকে দুখন দোকানত সোমালোঁ এতিয়া আৰু এখন দোকানত সোমামগে তাৰপিছত ঘৰলৈ যামগে নে কি মানে আমি অলপ মানে ওচৰতে পালোহি মানে মোবাইলৰ কভাৰ এটা বিচাৰি ফুৰিছিলোঁ যিটো বিচাৰিছোঁ মানে সেইটো নাপালোঁৱেই নহয় পাঁচখন দোকান বিচাৰিছোঁ আৰু দামবিলাক কৈ দিয়া কভাৰৰ একেবাৰে কম টিকে 1500 অঁ কভাৰৰ একেবাৰে মানে কম দামটো হৈছে 1500 টকা আহি গলো এতিয়া ইয়াত পেন লাগিছিলে হেৰি দিয়ক কি কয় কাৰ্গো এটা দিয়ক তালাটো ইমান ভাল মানে ঐ বৈ চেক এটাই যাওক ঐ বৈ চেক সেইটো নলব সেইটো নালাগে কিবা গুড় ৰঙৰ গোটেই লাগিছে এনেকুৱা এটা ঘৰ আছে মোৰ পেণ্টকেইটা মানে ডিজাইনটো ভালেই লাগিছে কিন্তু কালাৰকেইটা কিবা এটা পচন্দ হোৱা নাই মানে বগা নালাগে দেই নালাগে নালাগে বেলেগ আৰু নহ'ব ন এইটো এনে দামটো কিমান বাৰু ঠিক আছে ৰাখি দিয়ক এনেকুৱা এটা আছে মোৰ লগত নতুন কালেকশ্যন নাই আনিব আচ্ছা ঠিক আছে ৰাখি দিয়ক পেণ্ট এয়া আৰু অলপ ধেমালি চলি আছে গাইছে মোবাইলৰ কথা বিচাৰি গৈছে ইয়াত মোবাইলৰ কথা বিচাৰি তোকে দুখনি পৰা মোবাইলৰ কভাৰ বিচাৰি ফুৰিছিলোঁ তোক পোৱা নাছিলোঁ নহয় এতিয়া মানে কাপোৰ দোকান এখনত যাওঁ কাপোৰ দোকানখনত সুধিমগৈ মোবাইলৰ কভাৰ আছে নেকি বুলি ৰিয়েকশ্যনটোনো কেনেকুৱা হয় চাওঁ তই মোবাইলটো ভালকৈ ধৰি দে খেলনো খাবলৈ পাবি সেই একো নহয় এখন নহয়
হেৰি আইফোন 13 ক ভাঙ হ'ব নেকি আগৰখিনি নতুন ডিজাইনৰ নাহা নেকি বা ঠিক আছে ৰাখি দিয়ক এনেই প্ৰাইচটো কিমান এইটো একেবাৰে দামী কিমান আছে সস্তীয়া বহুত পিন্ধিলে মানে দামী এটা পিন্ধিব মন আছিলে তো গাইছ এতিয়া বহুত দোকানত সোমালো বহুত ধেমালি কৰিলো এতিয়া ঘৰলে যাওঁগে আৰু কিমান ৰখি থাকিম ৰ'ব দেই ভিডিঅ'টো বনাই থাকোঁতে মানে মোৰ ঘপককৈ মোৰ গাৰ্লফ্ৰেণ্ডক দেখি গ'লোঁ মানে চাওঁচোন কিনো কৰি আছে আপোনালোককো দেখাই আছোঁ ৰ'ব মোৰ গাৰ্লফ্ৰেণ্ডক তুমিতো ওলাই নাহোঁ বুলি কৈছিলা ন আৰু তোমাক মই ফোনত ইমান ভালকৈ ক'লোঁ যে ইমান গধূলিখন ওলাই আহিব নালাগে বুলি তুমিতো ওলাই নাহোঁ বুলি কৈও কি মানে ভাল নালাগে দেই এইবিলাক ওলাই আহিব লাগিলে অঁ তুমি মই তোমাক ওখনিতে ফোনত ক'লোঁ যে তুমি ওলাই নাহিবা বুলি আৰু তুমি কৈছিলা আৰু নাহোঁ বুলি ক'লা আৰু এতিয়া মনে মনে ওলাই আহিলা মোক কি ধোকা দিব বিচাৰিছা নেকি তুমি ভাল নালাগে এনেকৈ কিন্তু নেক্সট টাইম এনেকুৱা নক'বা দেই ছোৱালী বুলি এনেকৈ চাই আছো নহ'লে মাৰি দিব নেপায় নেপায় এনেকুৱা কৰিবলৈ ফোনত নাহোঁ বুলি ক'লা এতিয়া ওলাই আহিছা মোক ধোকা দিব বিচাৰিছা নেকি তুমি হ'ব ব্ৰেকআপ আজিৰ পৰা তোমাৰ মোৰ মাজত কি কৰি এতিয়া আমি ঘৰলৈ বুলি আহি আছোঁ পামগৈ এতিয়া আজি ভিডিঅ'টো ৰাস্তাৰ মাজতে সমাপ্ত কৰিম আপোনালোকে কমেণ্ট কৰি জনাব ভিডিঅ'টো চাই কেনেকুৱা লাগিলে আৰু ক'ৰ পৰা চাই আছে কমেণ্ট এটা কৰি জনাব দেই মানে কোন ঠাইৰ পৰা চাই আছে আৰু যদি লেট্ৰিনৰ ভিতৰৰ পৰা চাই আছে নহ'লে বা ভাত খাই থাকোঁতে চাই আছে তেতিয়াও জনাব দেই আজিৰ ভিডিঅ'টো ইমানেই আকৌ লগ পাম নেক্সট ভিডিঅ'ত নেকি